ইমান ঠাণ্ডা পৰিছে আৰু ৰাতিপুৱা মই চুলিখিনি তিয়ালোঁ কাৰণ মোৰ এঠাইত যাব লগা আছে। ফটাফট ৰেডি হ'লোঁ আৰু জিন্সটো আৰু একদম চিম্পল টপ এটা পিন্ধি, কাৰণ মই গৈ আছোঁ এটি ফটোশ্বুটৰ কাৰণে আৰু সেইটো ফটোশ্বুট ক'ত হ'ব সেইটো আপোনালোকে নিশ্চয় ভিডিঅ'টো চালে গম পাব। চ' বিশেষ একো মেকআপ চেকআপ নাই কৰা, জাষ্ট জেকেটটো পিন্ধিলোঁ, এতিয়া যাবলৈ ওলাইছোঁ কাৰণ মই অলৰেডি উবেৰ বুক কৰিছিলোঁ আৰু এয়া মই এতিয়া উবেৰত বহিলোঁ। চ' চিধা গৈ আছোঁ ভৰলুমুখ ফালে আৰু ভৰলুমুখত এখন টানিষ্ক যিখন শ্ব'ৰুম আছে তাতে আজি ফটোশ্বুটটো হ'ব। সেয়েহে মই জাষ্ট আহি পালোঁ, এতিয়া অকণমান আপোনালোকক দেখালোঁ। চ' আমি একচুৱেলি টানিষ্কত আছোঁ আৰু টানিষ্কত মানে ফটোশ্বুট এটা হৈ আছে, তো লাষ্ট 3 days পৰা হৈ আছে। চ' এতিয়া আমি আহি পাইছোঁ কিন্তু এতিয়ালৈকে কোনো আহি পোৱা নাই, সেইকাৰণে আমি ইয়াতে বহি আছোঁ আৰু মই ভাবিছোঁ কেইখনমান ফটো উঠি লওঁ আৰু কি কি কৰোঁ এই শ্বৰ্ট ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব। এইখন টানিষ্কখন আছে ভৰলুমুখত আৰু ইয়াতেই আজি আমি এয়া যোৱা দুদিন যি শ্বুট কৰিলোঁ এয়া ফটোগ্ৰাফাৰ দাদাজনে এডিট কৰি আছিলে আৰু বাকী কিবা এটা দেখুৱাই আছে। পলালে পলালে আৰু মোৰ একদম ফেভৰেট কামটো কৰি আছোঁ কাৰণ যেতিয়া ফটোশ্বুটতো আহোঁ আৰু যদি কোনো সময়ত আহি নাপায় তেতিয়া মই এই ফেভৰেট কামটো কৰি থাকোঁ। চ' কোনো আহি পোৱা নাই সেইকাৰণে কৰি আছোঁ। আচলতে মই বহুত বেছি ইৰেগুলাৰ ইউটিউবত, ইউটিউব চেনেলটো খুলি থৈছোঁহে কিন্তু মই কোনোদিন ভালকৈ নকৰোঁ। চ' মই চেষ্টা কৰোঁ কামৰ মাজতে এনেকৈ সৰু সুৰাকৈ ভিডিঅ' দিবলৈ। চ' আপোনালোকে যদি চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইকটো কৰিব যাতে মই উৎসাহ পাওঁ আৰু নতুন ভিডিঅ' বনাবলৈ।